নমস্কার লাইভ আৱৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰু মই কৃপাঞ্জল আৰম্ভণিতে এটা দুখ খবৰ বিশিষ্ট শিক্ষাবিদ লোক সংস্কৃতিৰ গৱেষক সংগীত শিল্পী পদ্মশ্ৰী বীৰেন্দ্ৰ নাথ দত্তৰ দেহাৱসান দিশপুৰ পলিক্লিনিকত শেষ নিশ্বাস ত্যাগ কৰিছে তেখেতে আমি আপোনাক এই মুহূৰ্তত দৃশ্য দেখুৱাইছো তেখেতৰ ফটোজ দেখুৱাইছো 88 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে শিক্ষাবিদগৰাকীয়ে দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল তেখেত 2019 চনতে তেখেত সজ্জাশায়ী হ'ব লগা হৈছিল তেখেতৰ ওচৰলৈ বহু গুণমুগ্ধ গৈছিল আৰু সেই 2019 চনৰ পৰা তেখেত ৰোগাক্ৰান্ত হৈ আছিল আৰু শেষত 2023ত সেই ৰোগ বৃদ্ধি পথ তেখেতক হাস্পতালত লৈ যোৱা হৈছিল আৰু তাৰ পাছতে এই দুখবৰটো আহিছে 2009 চনত তেখেত সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত পদ্মশ্ৰী বঁটা লাভ কৰিছিল 2010 চনত জগদ্ধাত্ৰী হৰমোহন দাস সাহিত্য বঁটা তেখেতলৈ আগবঢ়োৱা হৈছিল অসম সাহিত্য সভাৰ 2003 চনৰ উত্তৰ লক্ষীমপুৰ আৰু 2004 চনৰ হোজাই অধিৱেশনৰ সভাপতিত্বৰ দায়িত্ব তেখেতে পাৰ কৰিছিল 1935 চনত নগাঁৱত জন্মগ্ৰহণ কৰিছিল বীৰেন্দ্ৰনাথ দত্তই কৰ খবৰ পোৱাৰ ভাগতে পোৱা গৈছে আমি পুনৰ কৈছোঁ যে অসুস্থ হৈ আছিল বিশিষ্ট শিক্ষাবিদগৰাকী চিকিৎসালয়ত তেওঁ চিকিৎসাধীন হৈ আছিল দিশপুৰ হাস্পতালত চিকিৎসাধীন হৈ আছিল আৰু আজি পোৱাৰ ভাগত এই খবৰ আহি পৰিছে মৰ্মাহত হৈ পৰিছে সকলো এই মুহূৰ্তত নিউজ ডেস্কত আছে সতীৰ্থ বিষ্ণু গতিকে বিষ্ণু শইকীয়াৰ ওচৰলৈ যাম বিষ্ণুৱে আমাক ক'ব বিষ্ণু আপোনাৰ ওচৰলৈ আহিছোঁ হয় বাপ আচলতে আজি অসমবাসীৰ বাবে এক দুখৰ খবৰ যে এগৰাকী বিশিষ্ট ব্যক্তি অসমীয়াৰ শ্ৰেষ্ঠ এজন অসমীয়া বীৰেন্দ্ৰনাথ দত্তদেৱৰ আজি কিছু পোৱাৰ ভাগত দেহাৱসান হৈছে বকুলৰ মালা গাঁঠিবলৈ আজি আমাৰ মাজত আৰু বীৰেন্দ্ৰনাথ দত্ত নাই তেখেত দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল দিশপুৰ পলিক্লিনিকত 88 বছৰ চিকিৎসা ত্যাগ কৰিছে তেখেত শিক্ষাবিদ আমি বিষ্ণুৰ সৈতে আকৌ এবাৰ সংযোগ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিম বিষ্ণু আপোনাৰ মাতটো অস্পষ্টকৈ আহিছে আমি অব্যাহত ৰাখিম আপোনাৰ সৈতে কথা পাতিবলৈ আৰু তেওঁ কৈছে ইতিমধ্যে বহুদিন বকুলৰ মালা গঁঠা নাই আৰু মালা গঁঠিবলৈ পদ্মশ্ৰী বীৰেন্দ্ৰনাথ দত্ত আৰু নাই 2003-2004 চনত অসম সাহিত্য সভাৰ তেখেতে সভাপতিত্ব কৰিছিল কেইবাখনো কলেজ আৰু বিশ্ববিদ্যালয়ত অধ্যাপনা কৰিছিল বীৰেন্দ্ৰনাথ দত্তই তেখেতৰ লেখা তেখেতৰ গীত আৰু তেখেতে শিক্ষক হিচাপে নিজকে পৰিচয় দি গুৰু হিচাপে পৰিচয় দি বেছি ভাল পাইছিল এগৰাকী শিল্পী বা গীতিকাৰতকৈ তেখেতে কৈছিল শিল্পী হোৱাতকৈ মই এগৰাকী শিক্ষক হৈ বেছি ভাল পাম বিষ্ণু শইকীয়া আমাৰ সৈতে আকৌ সংযুক্ত হৈছে বিষ্ণু আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কৈছিল একেধাৰে তেখেত শিল্পী আৰু এগৰাকী ভাল শিক্ষক পুনৰ যোগাযোগ বিচ্ছিন্ন হৈছে আমি হয় বিষ্ণুৰ সৈতে আমি পৰৱৰ্তী সময়ত সংযুক্ত হ'ম কথা পাতিম মানে এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যে আজিৰ দিনটোত আজি এফালে যদি নৱমী এটা আনন্দমুখৰ পৰিৱেশ কিন্তু তাৰ মাজত আচলতে এটা বেয়া খবৰ আমাৰ বাবে সকলোৰে বাবে প্ৰত্যেকগৰাকী অসমীয়াৰ বাবে আমি ইতিমধ্যে কৈছোঁ সবিস্তাৰে আমি এই সন্দৰ্ভত জনাইছোঁৱেই পদ্মশ্ৰী বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসান দিশপুৰ পলিক্লিনিকত তেওঁ দিশপুৰ হাস্পাতালত তেওঁ চিকিৎসাধীন অৱস্থাত আছিল আজি শেষ নিশ্বাস ত্যাগ কৰিছে পোৱাৰ ভাগতে অহা এটা দুখবৰ আমি পুনৰ এবাৰ বিষ্ণুৰ সৈতে সংযুক্ত হ'ম আমি পুনৰ এবাৰ কৈছোঁ যে দীৰ্ঘদিনে অসুস্থ হৈ আছিল বিশিষ্ট শিক্ষাবিদগৰাকী আৰু সঁচাকৈ কৃপাঞ্জল আপুনি যদি চায় যে বহুদিন বকুলৰ মালা গঁঠা নাই এটা এটা এনেকুৱা চিৰযুগমীয়া গীত নজনা মানুহ নাই বা সেই গীতটোৰ যদি আপুনি মাজলৈ সোমাই পৰে তেতিয়াহ'লে আচলতে ক'ব পাৰি যে কিছুমান কথা থাকে কিছুমান কথাৰ আচলতে তাক আপুনি তুলনা কৰিব নোৱাৰে কেতিয়াও আৰু আপুনি কোৱাৰ দৰে তেওঁ নিজকে এগৰাকী শিক্ষক হিচাপে পৰিচয় দি ভাল পাইছিল তেওঁ লোক সংস্কৃতিৰ সাধক আছিল গতিকে বহুখিনি তেওঁ আচলতে সেই ক্ষেত্ৰত গৱেষণা কৰিছিল আৰু আগুৱাই নিবৰ বাবে আমাৰ সংস্কৃতি কৃষ্টি সংস্কৃতিক আগুৱাই নিবৰ বাবে সদায় শেষ মুহূৰ্তলৈকে তেওঁ যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছিল বিষ্ণু আপোনাৰ ওচৰলৈ আহিছোঁ এগৰাকী বিশিষ্ট লোক সংস্কৃতিৰ গৱেষক শিক্ষাবিদ তেওঁ এজন বিশিষ্ট সংগীত শিল্পী আছিল তেওঁৰ বহুকেইটা জনপ্ৰিয় গীত অসমীয়া সাংস্কৃতিক জগতখনলৈ তেওঁ আগবঢ়াইছিল আজীৱন তেওঁ সৃষ্টিৰ যজ্ঞত আহুতি দি গৈছিল মৃত্যুৰ পূৰ্বেও তেওঁ শ্ৰুতলিপি যিহেতু লিখিব পৰা নাছিল পৰৱৰ্তী সেই সময়ত তেওঁ শ্ৰুতলিপি যোগেদিও তেওঁ সৃষ্টি কৰি গৈছিল আৰু 1935 চনত জন্মগ্ৰহণ কৰিছিল নগাঁৱত এগৰাকী বিশিষ্ট ব্যক্তি বিশেষকৈ বীৰেন্দ্ৰনাথ দত্ত দুবাৰকৈ অসম সাহিত্য সভাৰ দুটাকৈ কাৰ্যকালৰ তেখেত সভাপতি আছিল আৰু তেখেতৰ যিখিনি সৃষ্টি আছে সেই সৃষ্টিখিনি আজিও সমাদৃত বহুলভাৱে অসমীয়া সাহিত্য জগতৰ ক্ষেত্ৰতেই হওক বা সংগীত জগতৰ ক্ষেত্ৰত কেইবাখনো গ্ৰন্থ তেখেতে ৰচনা কৰিছিল
বিশেষকৈ তেওঁ অসমৰ সাংস্কৃতিক উত্তৰাধিকাৰ বুলি এখন গ্ৰন্থ ৰচনা কৰিছিল, অসমীয়া সংগীতক লৈ এখন তেওঁ গ্ৰন্থ ৰচনা কৰিছিল। ৰহিমলা উৰণি ফাকেৰে বীৰেন্দ্ৰনাথ দত্তই এটা উল্লেখনীয় গীত আছিল, অসমীয়া সংগীতৰ ঐতিহ্য শীৰ্ষক এখন তেওঁ গ্ৰন্থ ৰচনা কৰিছিল। এনেকুৱা তেখেতৰ অন্যতম বহুত সৃষ্টি আছিল যিসমূহ আমি কৈ শেষ কৰিব নোৱাৰিম। আৰু এগৰাকী শিল্পীয়ে বিশেষকৈ লোক সংস্কৃতিক লৈ বিশেষভাৱে গৱেষণা কৰিছিল আৰু তেওঁ কলমেৰে যিসমূহ সৃষ্টি নিগৰিয়াইছিল সেই সৃষ্টিক এতিয়াও শ্ৰেষ্ঠতম মানে অন্যতম সৃষ্টি বুলি কোৱা যায়, অসমীয়া সংগীত জগতৰ ক্ষেত্ৰতে হওক সাহিত্যৰ ক্ষেত্ৰতে হওক। বিশেষকৈ তেখেতৰ বহুদিন বকুলৰ মালা গঁথা নাই এই গীতটি অন্যতম এটা জনপ্ৰিয় গীত। এই গীতটিৰ জৰিয়তে বীৰেন্দ্ৰনাথ দত্তই বিশেষভাৱে সমাদৃত হৈছিল। আৰু এটা কথা উল্লেখ কৰিম যে বীৰেন্দ্ৰনাথ দত্তই তিনিখনকৈ মহাবিদ্যালয়ৰ অধ্যক্ষৰ পদো তেখেতে অলংকৃত কৰিছিল। আটাইতকৈ ডাঙৰ কথা যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ তেওঁ লোক সংস্কৃতি বিভাগত যোগদান কৰিছিল আৰু তেখেতৰ কাৰ্যকালৰ সময়তে এমফিলৰ ব্যৱস্থা হৈছিল গুৱাহাটী বিশ্ববিদ্যালয়ত। গতিকে এইগৰাকী অসমীয়া অন্যতম শ্ৰেষ্ঠ অসমীয়া বুলি কৈ সকলোৱে বা তেওঁক অভিধা দিছে যে বহু মান অভিমান সামৰি আজি তেওঁ আমাৰ পৰা আঁতৰি গ'ল। তেওঁ যদিও গতি খুব সোনকালে আমাৰ পৰা আঁতৰি গ'ল কিন্তু তেখেতৰ যি সৃষ্টিৰাজি আছে সেই সৃষ্টিৰাজি আজিও সমাদৃত হৈ আছে অসমীয়া সমাজ সাহিত্যত সংস্কৃতিত সদায় জিলিকি থাকিব। আৰু তেখেতৰ সমাজ জীৱনে সোঁৱৰিব। বিষ্ণু শইকীয়া, আপোনাক ধন্যবাদ জনাইছো এইখিনি কথা আপুনি শেহতীয়াকৈ জনাইছে আৰু শোকস্তব্ধ হৈছে অসমবাসী। আনন্দৰ মাজতে এয়া এটা দুঃখবৰ ৰাতিপুৱাতে।